বিজেপি নেতা হোৱাটোৱে অপৰাধ। ঘৰত দলীয় পতাকা উৰুৱাবৰ বাবে সংখ্যালঘু মৰ্চাৰ নেতাৰ ঘৰত দলবদ্ধ আক্ৰমণ। গুৰুতৰভাৱে আহত পিতৃ, নেতাৰ লগতে ভাতৃও আহত। তেজপুৰৰ গাভৰু মণ্ডলৰ সংখ্যালঘু মৰ্চাৰ সভাপতি হোৱাৰ সূত্ৰে ঘৰত দলীয় পতাকা উৰুৱাইছিল ছাইদুল ইছলামে। তাতে আপত্তি গাঁৱৰ একাংশ লোকৰ ভাবুকিৰ পাছতো পতাকা আঁতৰাই নিদিয়াত দলটোৱে আক্ৰমণ কৰিলে ছাইদুল ইছলামৰ লগতে পৰিয়ালৰ লোকক। তাৰ পাছতে এই দশা হ'ল বৃদ্ধ পিতৃ তফিলুদ্দিনৰ, লগতে ভাতৃ চাহিবুদ্দিন আৰু ছাইদুল ইছলামৰ। প্ৰায় দহৰ পৰা পোন্ধৰজনী এটা দুৰ্বৃত্তই দলে আহি আমাৰ ঘৰত আহি আক্ৰমণ কৰিলে। তেওঁলোকৰ উদ্দেশ্য আছিলে মোক হত্যা কৰা, কাৰণ মই বৰ্তমান ভাৰতীয় জনতা পাৰ্টী সংখ্যালঘু মৰ্চাৰ গাভৰু মণ্ডলৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি আছোঁ। আমাৰ ঘৰত সোমোৱাৰ পাছত মোক আক্ৰমণ কৰিব নোৱাৰিলে, কৰিছিলে কিন্তু মোৰ মানে আঙুলিত লাগিলে, আঙুলি ফালি গৈছে, দেউতাক আক্ৰমণ কৰিলে। করিম কবিরাজৰ নেতৃত্বত হাফিজুল ইছলাম, মফিজুল ইছলাম আৰু বাবুল আলীয়ে আক্ৰমণ কৰি পৰিয়ালটো খুনিয়া কৰাৰ অভিযোগ সংখ্যালঘু মৰ্চাৰ নেতা ছাইদুল ইছলামৰ। সেই অভিযোগত ইতিমধ্যে তেজপুৰ থানাত ছাইদুলে দাখিল কৰিছে এজাহাৰ। তেওঁলোকে ডেগাৰ, খুৰুকী, লোহা ৰড ইত্যাদি ধৰণৰ বস্তুৰে আমাৰ ঘৰত, আমাৰ কম্পাউণ্ডৰ ভিতৰত আহি সোমাই চবক আক্ৰমণ কৰিলে। মাক, দেউতা, ভণ্টি, ভাইটি, বিশেষকৈ মোৰ দেউতা ইঞ্জিয়ৰ হৈছে, ব্লিডিং হৈছে, বহুত ব্লিডিং হৈছে, সাতটামান চিলাই পৰিছে, আৰু মোৰ ভাইটিৰ বাওঁ হাতত দুটা চিলাই পৰিছে। এবছৰ পূৰ্বে ঘৰৰ চৌহদত পুতি থোৱা 15 লাখ টকা জব্দ কৰি কৰিম কবিৰাজক গ্ৰেপ্তাৰ কৰিছিল তেজপুৰ আৰক্ষীয়ে। বিজেপি নেতা ছাইদুল ইছলামৰ বাবে জেলৰ ভাত খাব লগা হোৱা বুলি সন্দেহ কৰিছিল কৰিম কবিৰাজে। ঘৰৰ চৌহদত বিজেপিৰ পতাকা উৰুৱাৰ অচিলাৰে কৰিমে পূৰ্বৰ খুবৰ পুতক তোলাৰো সন্দেহ ভুক্তভোগী। কৰিমৰ লগত কৰিমৰ ভায়েককে 5 জন আছে আৰু ভতিজা আছে। ভায়েককৰ ভিতৰত আপোনাৰ আব্দুল জলিল, আব্দুল চুবান, আব্দুল কাদিৰ আৰু ভতিজা আছে, বাবুল আলী, গিয়াছুদ্দিন আৰু লগত বহুত মানে। ইতিমধ্যে মই আমাৰ তেজপুৰ সদৰ আৰক্ষী থানাত FIR দাখিল কৰিছোঁ। বিজেপি নেতা ছাইদুল ইছলামৰ এজাহাৰৰ আধাৰত অভিযুক্ত দলটো কৰায়ত্ত কৰিবলৈ তীব্র অভিযান চলাইছে আৰক্ষীয়ে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।